আদৰ দৰ্শক নিশ্চয় ভালে আছে। দিছপুৰ ল কলেজত যিসকল ছাত্ৰ ছাত্ৰীয়ে এল এল বি আৰু বি এ এল এল বি পাঠ্যক্ৰমত এডমিশ্যন ল'ম বুলি ভাবি আছে তেওঁলোকৰ বাবে ভাল খবৰটো হৈছে যে 2021-22 শিক্ষাবৰ্ষৰ বাবে দিছপুৰ ল কলেজত এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈছে। দিছপুৰ ল কলেজ গুৱাহাটী ইউনিভাৰ্চিটিৰ এফিলিয়েটেড আৰু যিটো বি এ এল এল বি কোৰ্চ সেইটো 5 বছৰীয়া আৰু এল এল বি কোৰ্চ 3 বছৰীয়া। বয়সৰ সময়সীমা যদি আমি চাওঁ তেনেহ'লে বি চি আই আৰু জি ইউ ৰুলছ মতে হ'ব। লগতে আপোনালোকক কওঁ যে এল এল বি পঢ়িবলৈ হ'লে আপোনালোকে 3 বছৰীয়া ডিগ্ৰী পাছ কৰা হ'ব লাগিব। ডিগ্ৰীটো আপোনাৰ জেনেৰেল বা মেজৰ হ'লেও হৈ যাব আৰু পাৰ্চেণ্টেজটো আপোনালোকে ইয়াতে চাই ল'ব। আৰু যদিহে বি এ এল এল বি কৰিব খুজিছে তেনেহ'লে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব এনি ষ্ট্ৰীম। তাৰপিছত আপোনালোকক কওঁ যে আপোনালোকে আবেদন অনলাইনো কৰিব পাৰিব অফলাইনো কৰিব পাৰিব। কিবা যদি কনফিউজন থাকে আপোনালোকে ফোন নাম্বাৰ এইটো আছে 6002909358 এই ফোন নাম্বাৰ ফোন কৰিব পাৰে নাইবা ৱেবছাইটত আপোনালোকে এপ্লাই কৰিব পাৰে www.dispurlawcollege.org নাইবা আপোনালোকে অফিচত গৈ আপোনালোকে ফৰ্ম ল'ব পাৰে আৰু ছাবমিছন কৰিব পাৰে। অফিচ আৱাৰ 10 to 2 গতিকে এইখিনি সময়ৰ মাজত আপোনালোকে গৈ ফৰ্ম ল'ব পাৰে আৰু এডমিশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে। নিশ্চয় খবৰটো ভাল পালে সবিশেষ তথ্যভাৱে ৱেবছাইট ভিজিট কৰক নাইবা এই ফোন নাম্বাৰটিত ফোন কৰি আপোনালোকে ডিটেইলছক কিছু তথ্য আপোনালোকক দিব মই নোৱাৰিব পাৰোঁ। আপোনালোকে এই যিটো ফোন নাম্বাৰ আছে শেষত যিটো ফোন নাম্বাৰ দিছে সেই ফোন নাম্বাৰটোত ফোন কৰিলে নিশ্চয় আপোনালোকে সকলোখিনি কথা গম পাব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকল ছাত্ৰ ছাত্ৰীয়ে লত এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।